ঐ হুনচুন তো ব্লাউজ তো সিলাউতে কিমান পড়িল নকবি বুঝিস 500 লৈছে ঠকখুয়া জেনে লাগিছে এতিয়া তোর তো না জানো মোর কিন্তু বিরাত লাভ হৈছে কেনে কই মোর ন এতকাও খরচ হোৱা নাই পলাছে ব্লাউজ সিলাই আনি হোষ্টেলত দি গৈছে কি কহ তোর বয়ফ্রেন্ডে কি ব্লাউজ মেখেলা পেটিকোট সকলো জোগাড় কৰি দিয়ে নেকি তোরে দিন দে ঠিকে কৈছা তার নিচিনা বয়ফ্রেন্ড ভাগ্যর বলতহে পোৱা যায় সেইবোৰ বাদ দে সরস্বতী পূজার দিনা কিন্তু অকমান দেরি কই যাম হা বিকে ফার্স রিজর্টত যাম বলে কইছে পূজাকো ফোন এটা করছন তাইকো বয়ফ্রেন্ডৰ লগত উলাব ক কৰি আছো ৰ কোৱা শুনাচোন কাইলৈ অলপ জলদি আহিবা হা মানে ফার্স্ট আমি রিজর্ট যাম আর রিজর্টৰ পৰা আমি পূজালে আহিম কাইলৈ নালাগে দিয়া কাইলৈ পূজাৰ দিনা কত সময় হ'ব আরে বেছি টাইম নালাগে তো পূজাত আহি পাম ন এ মই নোৱাৰো দে আরে নিকিতা আৰু ভাস্বতীৰ তো বয়ফ্ৰেণ্ড যাব তাহাতৰ দেৰি নহয় অকল তোমাৰহে দেৰি হয় হ'ব দিয়া অ পিছত এদিন যাম নহয় মই হেবিলাক না জানো তুমি যদি মোক অলপো ভাল পোৱা তুমি মোৰ লগত কালি যাবই লাগিব বাই হেল্ল' এই এবিলাকৰ লগত নোৱাৰি আৰু দে ভ্যালেন্টাইন ডে গোল এতিয়া সরস্বতী পূজাত ছোৱালী চাব রেডি হবে রেডি নহয় পুরা এবার রেডি হয়ে আছো এবার রেডি হওয়া নিপহা হয়ে থাকা বন্ধু মুঠর উপর মোর বিয়ার বাবে এজনী ধুনিয়া ছোৱালী সেটিং করাই দিয়ে ইয়ার ওই শুন না আজিকালি লড়া ছোৱালীবোৰৰ কি হৈছে অ কিয় কি হলবে স্কুল কলেজত পূজা করিব বাদ দি ধাবা হোটেলতে প্রথম পূজা করিব যায় কার কথা কৈছো গার্লফ্রেন্ডে ফোন কৰিছে ফার্স্ট বুলে রিজর্টত যাব তার পিছতে সরস্বতী পূজাত যাব আবে ভাল খবর দেখুন জঙ্গলত গৈ মঙ্গল কৰিয়া তই যদি না যাও মই গৈ আহো তোর গার্লফ্রেন্ডৰ লগত দে কি উল্টা পাল্টা কথা কয় থাক তহত অখতবুৰ তোর বেমার নামত পাপাই কিমান টাকা পানিত পেলাইছে আৰু মোৰ মেকআপ আৰু ড্ৰেছৰ নামত এইখিনি টকা যাওঁতে তোৰ গা জ্বলিছে আৰু পাপাক এইখিনি কথা কবলৈ তোক কিহে পাইছিলে তই মেকআপ আৰু ড্ৰেছৰ নামত যি টকা খৰচ কৰা কৰ তাত মোৰ কব লগা নাই তাৰ লগত পঢ়াটো মনোযোগ দিব লাগে এ হ'ব হ'ব লেকচাৰ জাৰি থাকিব নালাগে মই যাওঁ এতিয়া অহ তুমি কেতিয়া আহিলা সরি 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 তুমি ফোন করা মই গম নাপালো ঠিক আছে বলা এতিয়া সরস্বতী পূজাত যাবলৈ ওলাইছা আৰু মাৰ লগত কাজিয়া কৰি ওলাইছা এ নহয় হয় দিয়া তুমি নিজৰ মাক ইমান বেয়া কৰি কব পাৰা মই হেনো মেকআপ আৰু ড্ৰেছৰ নামত বহুত টকা খৰচ কৰো যি নহওক তুমি পূজালৈ যাব ওলাইছা আৰু তুমি ঘৰৰ দেৱীজনী কিমান বেয়াকৈ কৈ আহিছা এনেকৈ তুমি যিমান পূজা কৰিলেও তোমাৰ মনৰ ইচ্ছা কেতিয়াও পূৰণ নহয় প্ৰথমতে ঘৰৰ ভগৱান পিতৃ মাতৃক পূজা কৰিবলৈ শিকা এ হ'ব হ'ব এতিয়া আৰু তুমি আৰম্ভ নহবা বলা উঠা আজি মজা লাগিব বে অভিদা আৰু পূজা আহি আছে আহি আছো নহয় আহি পালোৱে পূজা তোৰ কাপোৰযোৰ ইমান ধুনীয়া লাগিছে স্মিতাৰ বে পিন্ধিব দিবিচোন মোক অভিদা কি খবৰ ভালে আছে এটলিষ্ট তোমাতকৈ ভাল চাও বেখন হলাচোন লিপষ্টিকটো দিয়া দি আছো ঠিকে আছেনে
ঠিক আছে ঐ তহতে ইয়াৰ বাইকখন চালিনে নাই পুৰা 4,00,000 টকা পৰিছে যিহেতু এনেকুৱা বাইক ল'ব নোৱাৰে ময়েই চইচ কৰি দিয়া মইতো 17,00,000 টকা দি BMWখন ল'ম বুলি ভাবিছিলোঁ কিন্তু এৰ পছন্দৰ কাৰণে এইখন ল'লোঁ নেক্সট ডাইৰেক্ট এইখন এ টকাৰ হিচাপ পিছত কৰিবি এতিয়া প্ৰেমৰ হিচাপ কৰিব ভাল লাগিছে ন ভাল লাগিছে তোমাক ৰিজৰ্টত প্ৰেম কৰিবলৈ আজি দিনটোহে পালা নেকি অভিৰা আজি দৰে চান্স ক'ত পাব চান্স পালে দাস মাৰিব লাগে তোমালোকৰ লগত নোৱাৰি জি কৰা সংকাল কৰা যাব লাগে আ ও আয়ো কি চাই আছা ও চাও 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 এছো আছন মই পৰিখন ভাগিলে নেকি কোনখিনি ও বকেটো পালা নেকি আ দুপাছো অলপ লাহেকে দিবাচোন এ জোৰকে টিপিলেও প্ৰবলেম আৰু লাহেকে টিপিলেও প্ৰবলেম এতুলে যাও ন এতু ভাল হ'ব আ ভালকে আ অছাবা দুখ পাবা যোৱা বলা না আমি আগলে যাও বলা আ সাবা সাবা আ পড়িবা বলা বলা আমি হে আগলে বহিম বলা আরে অভিদা ও লিকু ভাল নে ভাল ভাল কেতি আহিল এ অলপ আগতে আহিলু ও দেখাত অবশ্যই ভাল দিনে লাগিছে বাকি ভালে আছে নে আছো আছো ভালে আছো ঠিক আছে যাও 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 এনজয় কৰো লক পাম দিও নিশ্চয় মিস্ট্রিপ কত যাবা কোয়া না যোৱাবাৰ তো মুখুই গুছি গলা এইবাৰ কিন্তু মোক নিবই লাগিব আরে তোমাক নিনি কাক নিম সকলোৰে পৰা দূৰত নি তোমাক থৈ দিম থে এইবোৰ ফটোই বাদ দিয়া আৰু নেক্সট ট্ৰিপৰ প্ল্যান কৰা হ'ব এইবোৰ কথা বাদ দিয়া কি খাবা এতিয়া কোয়া চিকেনৰ আইটেমে কিবা এটা খাও নেকি ঐ তুমিয়ে কন্যাহীৰ দৰে দূৰে দূৰে বহিব আহিছা নেকি ইছরাম কি কৰা কুত্তে মেকাখন নষ্ট কৰি দিবা ইফালে পূজালৈ যাব বাকী আছে মলগা আৰু ইয়াত কিমান টাইম থাকিবা মোৰ কিন্তু আজি আহি ইমান এটা ভাল লগা নাই ৰবাচোন আহিছোহে তোমাৰ কাৰণে যে মই কি কি কৰিব লগা হৈছে নহয় সেইবোৰ বাদ দিয়া এনেকুৱা মোমেণ্ট আৰু নোপোৱা কি চাই আছা ইয়াত চিচি কেমেৰা নাই দিয়া নহয় অ দিয়া দিয়া হ'ব দিয়া কি অৰ্ডাৰ দিওঁ কোৱা কি কোৱা হে সৰস্বতী পূজাৰ দিনা খিচিৰি খাব লাগে তুমি আৰু কি অৰ্ডাৰ দিব ওলাইছা চিকেন ৰোল এটাকে অৰ্ডাৰ দি দিওঁ হা আজিও চিকেন খাবা নে এই এতিয়া সেইবোৰ দিন নাই আৰু এতিয়া মডাৰ্ণ হোৱা মডাৰ্ণ মডাৰ্ণ হলা বুলিয়ে আজিৰ দিনটোত নিৰামিষ খাব নোৱাৰা নেকি ইমান কিয় হাল্লা কৰি আছা তুমি নোখোৱা নাই মই খাম নহয় তোমাৰ যি মন তাকে খোৱা মই কিন্তু তাত খিচিৰি খাম কি টেষ্টি বে হয় দিয়া পূজাত খিচিৰি খোৱাতকে এইবোৰ খোৱাই ভাল পাৰ্টি এটা কৰিব লাগিছিলে কিয় পাৰ্টি দেখোন কৰিয়ে আছা এইটো পাৰ্টি নহয় এইটো পাৰ্টি ৰবা ইহঁত দুটাকো ফোন কৰোঁ এতিয়াই পাৰ্টি হ'ব তোমালোকে কিন্তু সীমা চেৰাই গৈছা দেই আৰু তোমাৰ কাৰণে মই ইয়াত আহি ফচি আছোঁ কি কয় অভিতা আপোনাৰ মন গৈছে আপুনি গুচি যাওক পূজাক আমাৰ লগত থৈ যাওক আমি আছোতো ফালতু নকৰিবা দে পলাছ তোমালোকৰ কিবা এটা ভাল ভাবি মই কৈ আছোঁ আৰু তোমালোকে বাঢ়ি গৈ আছা অলপ শান্ত হোৱাচোন প্লিজ অভিতা কাজিয়া নকৰিব কি কাজিয়া কৰাৰ কথা কোৱা হে মই কাজিয়া কৰিছোঁ তোমালোকে আজি পূজাৰ দিনা মদে মাংস খাই ইয়াত অভদ্ৰামি কৰি আছা আৰু এইজনী মডাৰ্ণ সৰস্বতীৰ কাৰণে মই তোমালোকক সহ্য কৰিব লগা হৈছে থাক তহঁত আৰু তুমিও ইহঁতৰ লগত যি মন তাকে কৰি থাকা কিয় চৰি তোমাক ইয়াত থলো মোৰ দায়িত্ব শেষ অহা বছৰ ৰিজৰ্টত যোৱা ধাবাত যোৱা য'তে যোৱা গৈ থাকিবা নতুন এজন বয়ফ্ৰেণ্ড পতাই এনজয় কৰিবা নিজৰ পূজাত নগলা আৰু মোৰো এইটো বছৰ বৰবাদ কৰিলা তোমাৰ নিচিনা মডাৰ্ণ সৰস্বতী মোক নালাগে বাই হেল্ল' কি আজিৰ পৰা বাইক লাহে লাহে চলাম
লাহে লাহে বাইক চলাম মই আজিৰ পৰা। অ' অভিদা আহিছে, আহক আহক। ক'ত ক'ত দুখ পাইছা? মূৰত অকণমান আৰু ভৰিত অকণমান। আৰু তুমি? ময়ো অকণমান মূৰত দুখ পাইছো। দৰৱখিনি ভালকৈ খাবা, ভাল পাই যাবা দিয়া। চৰি অভিদা। মোৰ ফালৰ পৰাও চৰি অভিদা। আজিৰ পৰা কাণত ধৰিছোঁ কোনোদিনে মদ্যপান নকৰোঁ আৰু বাইক সদায় লাহে লাহে চলাম, আৰু বাইক চলাওঁতে সদায় হেলমেট পৰিধান কৰিহে বাইক চলাম। সৰস্বতী পূজাত কেতিয়াও ৰিজৰ্টত এনজয় কৰিবলৈ নাযাওঁ দেই। আমাৰ ফালৰ পৰাও চৰি অভিদা। ঠিক আছে দিয়া, তোমালোকে যে কথাবোৰ বুজি পাইছা মোৰ ভাল লাগিছে। অভিদা, পূজায়ো বহুত গিল্টি ফিল কৰি আছে, প্লিজ তাইকো মাফ কৰি দিয়ক। চৰি। অহা বছৰ সৰস্বতী পূজা উদযাপন কৰিম কলেজত সকলোৱে একেলগে। আৰু ইয়াকে কয় হেপী এণ্ডিং। হেপী এণ্ডিং সকলোৰে বাবে হ'ব পাৰে, কিন্তু তোমাৰ বাবে নহয়। চাওঁ এইটো লোৱা। আপোনালোকে কেনেকুৱা পালে জনাব নাপাহৰিব। অলপ চেষ্টা কৰিছোঁ কিবা অলপ মেছেজ দিবলৈ, ভাল বেয়া আপোনালোকে কমেণ্ট কৰিব। আৰু সকলোকে ধন্যবাদ, আমাৰ এটা ডাঙৰ টীমত লৈ আমি কাম কৰিছিলোঁ। সকলোকে ধন্যবাদ। চ' তোমালোকে শেষত কি ক'বা? সকলোৱে মৰম দিব বুলি, সকলোৱে মৰম দিব আৰু কেনেকুৱা পালে জনাব কমেণ্ট কৰি। আমি বহুতখিনি কষ্ট কৰিছোঁ। এণ্ড লাভ ইউ। বাই বাই। কেমেৰা ৰোলিং, একচন আহা। প্ৰথম চাই ল, কেমেৰা ৰোলিং, চন্দা তাক চাই থাকা, একচন কবা, একচন। ঐ শুন না, কোনা বুলি ৰোলিং, অকণমান তালে তালে চোৱা, আপ কৰি অকণমান চকুলৈ চোৱা, অঁ তললৈ মোক কোৱা, একচন। যোৱাবাৰটো মোক থকাই গুচি গলা, এইবাৰ কিন্তু মোক নিবই লাগিব। আৰে তোমাক নিনি কাক নিম, সকলোৰে পৰা দূৰত নি তোমাক থৈ দিম, আৰু আমি দুজনে পুৰা ফুৰিম। কি হৈছে?